একে একে দুই একে একে দুই এই সুদূৰ ভাই দুটাৰ পকৰত লগাই দিম জুই নমস্কাৰ বন্ধুসকল কি খবৰ আপোনালোকৰ অন্য এটা ভিডিঅ'ৰ মাজত স্বাগতম জনাইছোঁ আৰু আপোনালোকে চাই আছে অসমৰ কেৰি মিনাতি তো বন্ধুসকল ভিডিঅ'টো বনোৱাৰ আগতে কৈছোঁ যে ভিডিঅ'টো সম্পূৰ্ণ ধেমালিৰ বাবে বনোৱা আছে কোনো যাতে চিৰিয়াছলি নলয় তো বন্ধুসকল ভিডিঅ'টো মই এই কাৰণে বনোৱা নাছিলোঁ কাৰণ মই ইংলেণ্ড গৈছিলোঁ কাৰণ মই দেশীবিলাক চাই আমনি লাগিলে সেইটো কাৰণে মই ভাবিছোঁ ইংলেণ্ডৰ পৰাই উঠাওঁ নেকি মালটো কেনেকুৱা হ'ব বাৰু মাৰ পছন্দ হ'লেহে বিয়া হ'ম মোৰটো এনেও চবকে পছন্দ হয় কেলা বনৰ পক্ষী সৰুতে কেলা জাকে তাকে সাৰ দিবলৈ দিলি এতিয়া ফল ডাঙৰ কৰিলি আমাৰতো কেলা চকুত পৰিবই কেলা আৰু তাই মুদ্দাল চোৱা কেলা তোতকে মোৰ কেলা অকণমান বগাহে হ'ব নেকি কেলা এনে মাকৰ কথা শুনাজনী তোৰ কেলা মাৰৰ কথা শুনা হ'লে এতিয়া এই অৱস্থা নহ'লহেঁতেন I got broads in Atlanta, just to lean the family. Credit cards and the scammers, hitting the licks in the bank. Legacy. কালি সৰু সৰু গছবোৰত ডাঙৰ ডাঙৰ ফল লাগে হয়নে গাইজ বুজিছাই নহয় আৰে কেলা কিয় বুজি নাপাম হে তুমি যদি তললৈ কৰি দেখাই দিয়া আমি কেলাটো বুজিটো পামেই যি মানুহে নিজকে ধুনীয়া বুলি কয় ন মই কেলা সিহঁতক থু পেলাই দিওঁ আৰে তুমি যে কৈছা ন তুমি ধুনীয়া তুমিতো ধুনীয়া মোৰ চকুত 1% নহয় তোমাতকৈ ধুনীয়া সেই নিগ্ৰো মানুহৰ কেলা ফুকৰকেইটা হ'ব চাকিলে ধুনীয়া ঘৰবোৰৰ দৰ্জাবোৰ সদায় ডাঙৰ হয় আৰু এইটো কথা মই ঘৰৰ কাৰণে কোৱা নাছিলোঁ বুজিছে আৰু আৰে শুনা তুমি যদি সৰুতে কেলা জাকে তাকে সাৰ দিবলৈ দিয়া ডাঙৰটো হ'বই চোৱা কেতিয়াবা পকি সৰি পৰিব আৰু তোমাৰ কষ্টৰ ফল অথলে যাব চিগাৰেটৰ ধোঁৱা আৰু ছোৱালী মৰম লগাকৈ চোৱা দুইটাই স্বাস্থ্যৰ বাবে হানিকাৰক ইহঁতে আকৌ কেলা প্ৰেমৰ কথা বুজাবলৈ গ'ল এইটো দেখিছ মাৰি একদম মোৰ ফালি পঠিয়াম তুমি মেছেজৰ কথা কৈছা মইতো এক্সাম হলত কুৱেশ্যনকে চেণ্ড কৰি থৈ দিছোঁ ভিডিঅ'টো বনাইছ বনা একো নাই মোক ক'বলগীয়া একো নাই শুন এই কথাটো যে কৈছ অকণমান কেলা ফুটাই কবি কিনো আলবাল বকিছ কেলা একো বুজিয়ে নাপালোঁ শেষ বুলি ক'লে জানো শেষ বুলি ক'লে কেতিয়াবা শেষ হৈ যায় তুমি ধৰা এতিয়া মই শিখৰ এটা আনিলোঁ শিখৰটো মিলালোঁ ময়ো খালোঁ মোৰ লগৰটোও খালে এতিয়া ধৰা কথাবিলাক আচলতে তেনেকুৱাহে তোমালোকে শুনিবা দেই মই চাৰি এটা ক'ম একে একে দুই একে একে দুই এই সুদূৰ ভাই দুটাৰ পকৰত লগাই দিম জুই আৰু কেলা এটাৰ আগফালে ডাঙৰ আৰু কেলা এটাৰ নায়েই এহেঁতি দুটা ন একেলগে থাকোঁতে চাকিলে সেইকেইটা নাইকিয়াই হৈ থাকিলে ইহঁতৰ ন কেলা ল'ৰা জন্ম হৈ কোনো কেলা লাভেই নাই এহেঁতি কেলা ল'ৰা জন্ম হৈ কেলা ছোৱালী লিখা কাম কৰি থাকিব বিচাৰে কেলা দামী বস্তু ইউজ কৰিব লাগে সস্তীয়া মাল হ'বই এনেকুৱা সাবস্ক্রাইব এটা কৰি থৈ যাবা দেই তো বন্ধুসকল ভিডিঅ'টো যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব